অসমৰ টেলিভিশ্যন ইতিহাসত প্ৰথমবাৰ এন বি নিউজৰ বৰ্ণিলৰ অভিজাত আয়োজন। আটক ধুনীয়া বিশাল মঞ্চত সংগীতৰ মহাৰণ, সুৰ আৰু আলোকেৰে ৰঙীন অসম কণ্ঠৰ মঞ্চ। অসমৰ টেলিভিশ্যন ইতিহাসত প্ৰথমবাৰলৈ একক আৰু অভিজাত ৰূপত এন বি নিউজে আৰম্ভ কৰিছে সংগীতৰ এক মহাৰণ, অসম কণ্ঠ 2024। মূলত মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ শ্ৰেষ্ঠ গায়ক গায়িকাৰ মাজৰ পৰা নিৰ্বাচন কৰা শ্ৰেষ্ঠতমসকলৰ মাজত এতিয়া গুৱাহাটীৰ জ্যোতিচিত্ৰবনত চলিছে সংগীতৰ এই মহাৰণ। অসমত প্ৰথমবাৰলৈ অত্যাধুনিক কলা কৌশলেৰে নিৰ্মিত বিশাল মঞ্চত প্ৰাণডালে নিজৰ শ্ৰেষ্ঠত্ব উজাৰি দিছে ভিন্ন প্ৰান্তৰ প্ৰতিযোগীয়ে। সংগীতৰ সুৰ আৰু আলোকৰ মায়াজালত বৰ্ণিল হৈ পৰিছে অসম কণ্ঠৰ মঞ্চ। নৱপ্ৰজন্মক এনে এখন বিশাল আৰু সুন্দৰ মঞ্চ আগবঢ়াই দিয়া সন্দৰ্ভত এন বি নিউজৰ মুখ্য পৰিচালন সঞ্চালক নৃপেন দাসে কয়, ৰাষ্ট্ৰীয় টেলিভিশ্যনৰ সমপৰ্যায়ৰ মানদণ্ডৰে নিৰ্মাণ কৰা হৈছে অসম কণ্ঠৰ মঞ্চ। ষ্টাৰৰ মাজৰ পৰা মেগাষ্টাৰ বিচাৰি উলিওৱাটোৱেই আমাৰ লক্ষ্য। আমাৰ অসম কণ্ঠ আজি কেইবাদিনো খুব ভালকৈ হৈ গৈছে। আমাৰ ৰাতিপুৱাৰ পৰাই চলি আছে অসম কণ্ঠ প্ৰতিযোগিতা। আৰু মই পূৰ্বতো কৈছিলোঁ যে আমি অসম কণ্ঠটো এনেকুৱা এটা পৰ্যায়ত নিব, এনেকৈ দেখুৱাব বিচাৰিছোঁ অসমৰ ৰাইজক যে আমি মানে নেশ্যনেল টিভিত যেনেকৈ চাৰে গামা হৈছিল ঠিক তেনেকৈ আমি সেই সেনেকুৱা মানদণ্ড কৰিব বিচাৰিছোঁ। আৰু মই আজি আহি চালোঁ, দিনতো চাইছিলোঁ, খুব ভাল লাগিছে। ইয়াত আহি আমাৰ প্ৰতিযোগী যিখিনি আছে তেওঁলোকো খুব উন্নত। কাৰণ মই আগতেও কৈছোঁ যে এইটো মানে ষ্টাৰবিলাকৰ মাজত হৈছে, এইটো মানে সাধাৰণ প্ৰতিযোগিতা নহয়। আমি কলেজৰ যিখিনি প্ৰথম হোৱা লাষ্ট ইয়াৰ্ছত প্ৰথম যিখিনি স্থান পাইছিল সেইখিনি শিল্পীৰ মাজতে আমি কম্পিটিশ্যনটো কৰিছোঁ। গতিকে ষ্টাৰৰ মাজত হোৱা এইটো মেগাষ্টাৰ এটা যিটো মানে ছুপাৰষ্টাৰ কম্পিটিশ্যন। আৰু আমাৰ খুব উন্নত মানদণ্ডৰ ষ্টেজ, গোটেইখিনি কাৰিকৰী হেৰিখিনিও খুব ভাল। অসম কণ্ঠৰ অডিশ্যন, মেগা অডিশ্যনৰ পিছত মূল প্ৰতিযোগিতাৰ বাবে নিৰ্মিত আটক ধুনীয়া মঞ্চ দেখি অভিভূত প্ৰতিযোগী তথা বিচাৰক মণ্ডলী, ৰিয়েলিটি শ্ব'টোৰ গুণগত মানটো যথেষ্টখিনি ওপৰৰ পৰাই আৰম্ভ হৈছে। যিহেতু এটা বাছনিযুক্ত তেওঁলোকে কলেজ ইউনিভাৰ্চিটিৰ বেষ্ট ছিংগাৰখিনি আহিছে, গতিকে চেকনিযুক্ত হৈয়ে আহিছে তেওঁলোক। আৰু এটা ভাল কথা, আটাইখিনিয়ে খুব আজিকালি বহুত পজিটিভ ল'ৰা ছোৱালী, টেলেণ্টেডটো হয়, লগতে তেওঁলোকে নিজৰ কেৰিয়াৰ বা নিজৰ যিটো ছাবজেক্টক তেওঁলোকে লৈছে সেইটো লৈ সাংঘাতিক ধৰণে তেওঁলোক এৱেৰনেছটো আছে। গতিকে কিছু ৰিহাৰ্চেল বা কিছু প্ৰিপেৰেশ্যন লৈ পেলাই ইয়ালৈ আহে। সেইকাৰণে শ্ব'টোৰ অলপ ব্যতিক্ৰমী হৈছে অসম কণ্ঠ। আজি প্ৰতিযোগী সঁচাকৈয়ে খুব প্ৰত্যেকজনে ভাল গাইছে। আৰু অৱশ্যে টেকনিকেল কিবা কিবি ডিফেক্ট হৈছে সকলোকে, কিন্তু শুনি খুব ভাল লাগিছে। দুই এজন মই এটা এজনৰ গানততো মানে মোৰ চকু পানী ওলাই গৈছেগৈ। হেৰি প্ৰত্যেকজনে খুব ভাল গাইছে। আৰু বাকী খুব বিচাৰকৰ যি হয় পিছত গম পোৱা যাব, কিন্তু তথাপিও অসম কণ্ঠ সঁচাকৈ এটা খুব সুন্দৰ অনুষ্ঠান কৰিছে। বিচাৰক প্ৰিয়ংকা ভৰালীয়ে ক'লে, অসম কণ্ঠৰ দৰে মঞ্চ পূৰ্বতে দেখা নাই অসমত। বৰ ভালখিনি শুনিবলৈ পালে, চাবলৈ পালে, পাৰফৰ্মেন্স ৱাইজ বিৰাট ধুনীয়া হৈছে। আৰু মানে ষ্টেজখনৰ কথা ক'ব লাগিব, ছেটআপটো মানে ইমানেই ধুনীয়া, ইমান সুন্দৰ মানে আয়োজন, দেখিলে দেখিলে এনেকুৱা লাগে যে এইখন অসমতে হৈছেনে এনেকুৱা লাগে। গতিকে মোৰ তৰফৰ পৰা সঁচাকৈ খুব মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এন বি নিউজলৈ, আৰু ৰাইজে মৰমেৰে আঁকোৱালি ল'ব বুলি মই আশাবাদী। ৰাজ্যৰ ভিন্ন মহাবিদ্যালয়ৰ 600+ শ্ৰেষ্ঠ গায়ক গায়িকাৰ পৰা মূল প্ৰতিযোগিতালৈ বাছি উলিওৱা হৈছে 64 প্ৰতিযোগীক। ইয়াৰ পৰাই কোনো এগৰাকীয়ে দখল কৰিব অসম কণ্ঠ 2024ৰ খিতাপ। শ্ৰেষ্ঠগৰাকীয়ে অন্যান্য আকৰ্ষণীয় উপহাৰৰ লগতে লাভ কৰিব এখন চাৰিচকীয়া বাহন। ইতিমধ্যে মূল প্ৰতিযোগিতাস্থলীত সজাই পৰাই ৰখা হৈছে এই বাহনখন। উল্লেখ্য যে চলিত মাহৰ পৰা এন বি নিউজত সম্প্ৰচাৰিত হ'ব সংগীতৰ এই মেগা ৰিয়েলিটি শ্ব' অসম কণ্ঠ 2024। ব্যুৰো ৰিপৰ্ট, এন বি নিউজ।